অঙ্গনবাদী কর্মী সহায়িকাসকলৰ বাবে অত্যন্ত এটা গুৰুত্বপূৰ্ণ খবৰ, যিহেতু আপোনালোকে গমে পায় শিৱসাগৰ সমষ্টিৰ বিধায়ক অখিল গগৈ ডাঙৰীয়াই সেই যি বাজেট অধিৱেশনতো সেই আপোনালোকৰ অংগনবাদী কৰ্মী সহায়িকাসকলৰ লগতে আশাকৰ্মী হওক, ৰন্ধনকৰ্মী হওক, তেওঁলোকৰ বাবে সেই যি মাননি বৃদ্ধিৰ ক্ষেত্ৰত আপোনালোকে যি দাবী জনাইছিলে তেওঁলোকৰ সেই মাননি বৃদ্ধিৰ ক্ষেত্ৰত প্ৰশ্ন উত্থাপন কৰিছিলে। আৰু শেহতীয়াকৈ অখিল গগৈ ডাঙৰীয়াই শিৱসাগৰ সমষ্টিৰ বিধায়ক কেনেদৰে কোনসমূহ কথা ক'লে, তেওঁলোকৰ মাননি বৃদ্ধিৰ ক্ষেত্ৰত কমেও কিমানখিনি মাননি হ'ব লাগে, তো সেই ক্ষেত্ৰত কেনেকুৱা ধৰণৰ কি কথা প্ৰশ্ন কৰিছিলে আপোনালোকে ভিডিঅ'টো অলপ ৰিস্কিপ নকৰাকৈ শেষলৈকে চাওক আৰু শেষলৈকে চাব বুলি আশা কৰিছোঁ। পোনপ্ৰথমে আপোনালোকে সেইখিনি মাননীয় শিৱসাগৰ সমষ্টিৰ বিধায়ক অখিল গগৈ ডাঙৰীয়াই কেনেদৰে কোনসমূহ কথা কৈছিলে আপোনালোকে শুনি লওক। গৰ্ভৱতী মহিলা, লেকটিক মাৰ্ডাৰ, শিশু, এই গোটেইবিলাকক ধৰি লৈ পাঠ বিদ্যালয়ৰ শিশু, এইবিলাকক ধৰি লৈ আমাৰ হিতাধিকাৰীৰ সংখ্যাটো 37,40,542 গৰাকী। ইমানখিনি মানুহক আমি যত্ন লওঁ, এই ইমানখিনি মানুহক যে আমি যত্ন লওঁ, তেওঁলোকক খোৱাবৰ কাৰণে এটা খাদ্য দিওঁ, গৰ্ভৱতী মহিলাবিলাকে যাতে ঠিকমতে পুষ্টিহীনতাত নভোগে, যাতে পুষ্টিটো ঠিকমতে পায়, যিটো খাদ্য দিওঁ উপাধ্যক্ষ ডাঙৰীয়া, সেইটোৰ নাম ইনষ্টেণ্ট দাল খিচিৰি আৰু এটা হ'ল মাল্টিগ্ৰেইন চুজি হালোৱা। এইটো অকল ঠিকাদাৰক পইচা দিবৰ কাৰণে কৰা হৈছে। এতিয়া যে মানুহে নাখায়, সদায় ছ'চিয়েল ৱেলফেয়াৰ ডিপাৰ্টমেণ্ট, আগতে ছ'চিয়েল ৱেলফেয়াৰ আছিলে, এতিয়া নামটো বদলি হৈছে, এই ডিপাৰ্টমেণ্টে সদায় ঠিকাদাৰক খালি কাম দিয়ে, ঠিকাদাৰক পইচা দিবৰ কাৰণে ডিপাৰ্টমেণ্ট এইটো। এই ডিপাৰ্টমেণ্টে এতিয়া এনেকুৱা ধৰণৰ খিচিৰি খুৱাইছে, এনেকুৱা ধৰণৰ মাল্টিগ্ৰেইন চুজি হালোৱা দিছে, যিটো কোনো পৰ্যায়ে মহিলাসকল আৰু শিশুবিলাকে নাখায়। গতিকে এই গোটেই ঘটনাটোৰ ওপৰত উপাধ্যক্ষ ডাঙৰীয়া তদন্ত হ'ব লাগে। উপাধ্যক্ষ ডাঙৰীয়া, আপুনি যদি মোক অনুমতি দিয়ে, মই লৈ আহিছিলোঁ, বাহিৰত আছে, যে এই এই খাদ্যটো মই লৈ আহিছিলোঁ টোপোলাবিলাক, আপুনি যদি অনুমতি দিয়ে মই খাদ্যবিলাক আপোনাৰ হাতত জমা দিব খোজো, যাতে মন্ত্ৰী দ্বিতীয় কথা, আমাৰ যিটো অংগনবাদী চেণ্টাৰ, অংগনবাদী চেণ্টাৰটো গৰু গোহালিটোতকৈ বেয়া, সেই গৰু গোহালিটোতকৈ বেয়া অংগনবাদী চেণ্টাৰ, তেনেকুৱা আমাৰ অংগনবাদী চেণ্টাৰ আছে 61,736টা, তাৰে কেইটামান ভাল কৰিছে, 4,219টা মডেল অংগনবাদী কেন্দ্ৰ বনাইছে। মডেল অংগনবাদী কেন্দ্ৰ এটা এটা সমষ্টিত এজন এজন বিধায়কৰ সমষ্টিত পাব লাগে 33.48কে, কিন্তু মোৰ সমষ্টিত এতিয়ালৈকে 19টা পাইছো, তাৰমানে 19টা পাইছো। এইটো কেনেকুৱা ধৰণৰ অন্যায়, যদি শিশু আৰু মহিলা কল্যাণ ডিপাৰ্টমেণ্টে যদি এটা সমষ্টি কেনেকে অন্যায় কৰিব পাৰে, সেই ডিপাৰ্টমেণ্টটো কেনেকুৱা ধৰণৰ এটা ডিপাৰ্টমেণ্ট হ'ব, মহিলা আৰু শিশুৰ প্ৰতি আচলতে মৰণ থকা ডিপাৰ্টমেণ্ট হয় নে নহয়, এইটোতে তাতে প্ৰমাণ হৈ যায়। মই আশা কৰোঁ এই অন্যায় যাতে ভৱিষ্যতে নহয়। এতিয়া এতিয়া কথাটো হ'ল যে তাত কাম কৰা যিবিলাক মহিলা অংগনবাদী কৰ্মী আৰু অংগনবাদী সহায়িকা, অংগনবাদী কৰ্মী এগৰাকীক দৰমহা দিয়ে 6,500 টকা, 6,500 টকা, আৰু হেল্পাৰ গৰাকীক দৰমহা দিয়ে 3,250 টকা। এইটোতে প্ৰমাণ হয় যে চৰকাৰে আচলতে আমাৰ শিশু আৰু গৰ্ভৱতী মহিলাবিলাকৰ যত্ন ল'বৰ কাৰণে ভাল মানুহ দিব খোজা নাই, তাৰমানে যত্ন ল'বৰ কাৰণে যে পইচা যাতে ভালকে ছাৰ্ভিচ দিব পাৰে তেনেকুৱা মনোযোগ দিব পৰা মানুহক দিব খোজা নাই। এইটো অকল মানে এই এমএছআৰ থিয়েটাৰবিলাকৰ নিচিনাকে যে যি হ'ব ছ'চিয়েল ৱেলফেয়াৰ কৰক আৰু এনেকুৱা ধৰণৰ এটা মেণ্টেলিটি লৈ এইটো অৱস্থাত কৰাৰ কাৰণে আজিৰ দিনটোত আমাৰ মেটাৰনেল মৰ্টেলিটি ৰেটৰ ক্ষেত্ৰত আমি গোটেই দেশৰ ভিতৰতে আটাইতকৈ বেয়া অৱস্থা। সেইকাৰণে মই দাবী উত্থাপন কৰিব খোজোঁ যে অংগনবাদী কৰ্মীবিলাকক যি 6,500 টকা দৰমহা দি থকা হৈছে, এইটো অতি কমেও 15,000 টকা হ'ব লাগে, আৰু যি হেল্পাৰবিলাকক যিটো 3,250 টকা দি থকা হৈছে, এইটো অতি কমেও 10,000 টকাৰ ব্যৱস্থা কৰিব লাগে, যাতে তেওঁলোকে মনোযোগেৰে সঁচাকৈ শিশু আৰু গৰ্ভৱতী মহিলাবিলাকক চাব পাৰে। মই সেইকাৰণে আপোনালোকক জনাব খোজোঁ যে বেলেগ বেলেগ ৰাজ্যত সঁচাকৈ দৰমহা বেছি হৈছে, কিন্তু আমাৰ ইয়াত ইমান দৰমহা কিয় কম, এইটো কিয় দুৰ্ভাগ্যজনক, এইটো কথা যে অত্যন্ত দুৰ্ভাগ্যজনক। আৰু ICTS যিবিলাক প্ৰকল্পৰ যিবিলাক আছে, সেই প্ৰকল্পবিলাকৰ চববিলাক অফিচবিলাক চব এতিয়াও ভাড়া ঘৰত আছে, তাৰমানে এতিয়াও একদম MSR মেণ্টেলিটি, ভালকে শিশু কল্যাণ আৰু মহিলা কল্যাণ কৰিম বুলি ভবা নাই একেলগে ডিপাৰ্টমেণ্টে, যিটো কাৰণত এতিয়ালৈকে পইচা খৰচ কৰিব নোখোজে, যিটো কাৰণত এই কামাৰটো হৈ আছে। গতিকে মই ভাবোঁ যে এই গোটেই পৰিস্থিতিটোক লৈ আমি এই ডিপাৰ্টমেণ্টটো সম্পৰ্কে ছিৰিয়াছলি ভাবিব লাগে, ছিৰিয়াছলি কাম কৰিব লাগে। চ' এতিয়া আপোনালোকে শুনিলে অখিল গগৈ ডাঙৰীয়াই কেনেদৰে কোনসমূহ কথা ক'লে, আপোনালোকে যিসমূহ প্ৰপ'জেল পঠিয়াইছিলে তাতোতকৈ বেছিহে তেওঁ কৈছে যে কমেও 15,000 টকা আৰু 10,000 টকা তেনেদৰে দিব লাগে অংগনবাদী কৰ্মী সহায়িকাসকলক, যিহেতু সেইখিনি দাবী উত্থাপন কৰিছে। আগন্তুক দিনৰ লক্ষণীয় হ'ব কেনেকুৱা ধৰণৰ কি হয়, আপোনালোকৰ মাননি বৃদ্ধি কেনেকুৱা ধৰণৰ কিমানখিনি আগবাঢ়ে, অতি সোনকালে অংগনবাদী কৰ্মী সহায়িকাসকলে যাতে মাননি বৃদ্ধি হয় সেইটোৱে বিচাৰিছোঁ, যিহেতু তেওঁলোকৰ আপোনালোকৰ অংগনবাদী কৰ্মী সহায়িকাসকল যিসকল আছে বা আশাকৰ্মী আছে বা ৰন্ধনকৰ্মী আছে, তেওঁলোকৰ যি মাননি বা মজুৰি সেই সমস্যা সমাধান নহয়,
হয়, তেওঁলোকে বহুত কষ্টৰ মাজেৰে দিন পাৰ কৰিবলগীয়া হৈছে। চ' সেইবাবে যাতে অতি সোনকালে মাননী বৃদ্ধি হয় সেইটোৱে তেওঁলোকৰ বাবে, সেইটো বিচাৰিছোঁ, অতি সোনকালে মাননী বৃদ্ধি হওক অংগনবাদী কৰ্মী সহায়িকাসকলৰ।